নমস্কাৰ ছাৰ বাইদেউসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল অৰূপ ব্লগলৈ। এই মুহূৰ্তত আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা বিশেষ খবৰ, অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ এটা বিশেষ খবৰ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক জনাবলৈ গৈ আছোঁ। গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি শেষলৈকে সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টি চাই ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এই মুহূৰ্তত সকলো শিক্ষক বন্ধুৰ কাৰণে আছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ এটা বিশেষ খবৰ, আৰু এই বিশেষ খবৰটো হৈছে সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থাই অহা 22 আৰু 23 আগষ্ট তাৰিখে আহ্বান জনোৱা কৰ্মবিৰতি কাৰ্যসূচীলৈ সম্পূৰ্ণ সমৰ্থন আগবঢ়াইছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে। নতুন পেঞ্চন নীতি বাতিল কৰি পুৰণি পেঞ্চন নীতি পুনৰ প্ৰৱৰ্তনৰ দাবীত সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থাই অহা 22 আৰু 23 আগষ্ট 2023 তাৰিখে আহ্বান জনোৱা কৰ্মসূচী কাৰ্যসূচীলৈ সমৰ্থন আগবঢ়াইছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে। আপোনালোক নিশ্চয়কৈ জ্ঞাত যে নতুন পেঞ্চন নীতি বাতিল কৰি পুৰণি পেঞ্চন নীতি পুনৰ প্ৰৱৰ্তনৰ দাবীত অহা 22 আৰু 23 আগষ্ট 2023 তাৰিখে সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থাই কৰ্মবিৰতি কাৰ্যসূচীৰ আহ্বান কৰিছে আৰু এই কাৰ্যসূচীলৈ পূৰ্ণ সমৰ্থন আগবঢ়াইছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে। যোৱাকালি অৰ্থাৎ 17 আগষ্ট 2023 তাৰিখে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ ফালৰ পৰা সদৌ অসম এন পি এছ কৰ্মচাৰী সন্থাৰ সভাপতি আৰু সম্পাদক মহোদয়লৈ এখন বিশেষ চিঠি প্ৰেৰণ কৰা হৈছে আৰু এই চিঠিখন ইয়াতে স্ক্ৰীণত মই আপোনালোকক দেখুৱাই দিছোঁ। ইয়াতে আপোনালোকে দেখা পাইছে এইখন হৈছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ এখন বিশেষ চিঠি আৰু এই চিঠিখনৰ বিষয়বস্তুটো হৈছে প্ৰস্তাৱিত দুদিনীয়া কৰ্মবিৰতি কাৰ্যসূচীলৈ সমৰ্থন। ইয়াতে লিখা হৈছে, মহাশয় নমস্কাৰ গ্ৰহণ কৰিব। নতুন পেঞ্চন নীতি বাতিল কৰি পুৰণি পেঞ্চন নীতি পুনৰ প্ৰৱৰ্তনৰ বাবে অসমৰ প্ৰাথমিক শিক্ষক সমাজে অহৰহ সংগ্ৰাম পৰিচালনা কৰি আহিছে। ৰাজ্যৰ শিক্ষক কৰ্মচাৰী সমাজক নতুন পেঞ্চন নীতিৰ ভয়াৱহতাৰ বিষয়ে সজাগ কৰা কামত প্ৰাথমিক শিক্ষক সমাজ 2006 চনৰে পৰা সংগ্ৰামমুখৰ হৈ আছে। সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থাই 2018 চনৰে পৰা নিৰৱিচ্ছিন্নভাৱে এই সংগ্ৰামত ব্ৰতী হৈ আছে। শিক্ষক কৰ্মচাৰী সমাজৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত অহা 22 আৰু 23 আগষ্ট 2023ত আপোনালোকৰ সংগঠনে আহ্বান দিয়া কৰ্মবিৰতি কাৰ্যসূচীলৈ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে সমৰ্থন আগবঢ়ালোঁ। সংগ্ৰাম সফল হওক। ইতি সভাপতি অখিল চন্দ্ৰ নাথ আৰু প্ৰধান সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামী, অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী। নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ খবৰ, সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থাই অহা 22 আৰু 23 আগষ্ট 2023 তাৰিখে কৰ্মবিৰতি কাৰ্যসূচীৰ আহ্বান কৰিছে আৰু এই কাৰ্যসূচীলৈ পূৰ্ণ সমৰ্থন আগবঢ়াইছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে। নতুন পেঞ্চন নীতি বাতিল কৰি পুৰণি পেঞ্চন নীতি পুনৰ প্ৰৱৰ্তনৰ দাবীত এই কৰ্মবিৰতি কাৰ্যসূচীৰ আহ্বান কৰা হৈছে আৰু আমি আশা কৰিছোঁ প্ৰত্যেকজন কৰ্মচাৰীয়ে এই কৰ্মবিৰতি কাৰ্যসূচীলৈ পূৰ্ণ সমৰ্থন আগবঢ়াব। তো ছাৰ বাইদেউসকল, আজিৰ ভিডিঅ'টিত আপোনালোকৰ কাৰণে এইখিনিয়ে লৈ আহিলোঁ। ভিডিঅ'টি ভাল লাগিলে লাইক কৰি দিব আৰু লগতে আপোনালোকৰ সহকৰ্মী তথা বন্ধুবৰ্গই গম পোৱাকৈ এই ভিডিঅ'টি শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।